মসজিদত মহিলাসকলে নামাজ পড়াত কোনো বাধা নাই। মসজিদৰ ভিতৰত মহিলাসকলে পঢ়িব পাৰিব নামাজ। উচ্চতম ন্যায়ালয়ক জনালে অল ইণ্ডিয়া মুছলিম পার্সনেল ল বোর্ডে। মুসলমান পুৰুষসকলে পাঁচ ৱাক্তৰ নামাজ মসজিদত আদায় কৰে যদিও মহিলাসকলে সাধাৰণতে ঘৰতে নামাজ পঢ়ে। কিন্তু বুধবাৰে মুসলমান মহিলাসকলে মসজিদলৈ গৈ নামাজ পঢ়াৰ সৈতে জড়িত এখন আবেদন সন্দৰ্ভত উচ্চতম ন্যায়ালয়ত এক শপথ নামাযোগে অল ইণ্ডিয়া মুছলিম পাৰ্চনেল ল বোর্ডে জনায় যে মুসলমান মহিলাসকলে মসজিদত নামাজ আদায় কৰিবলৈ স্বাধীনভাৱে প্ৰৱেশ কৰিব পাৰে। অৱশ্যে মহিলাসকলে তেওঁলোকৰ অধিকাৰ ব্যৱহাৰ কৰিব বিচাৰে নে নিবিচাৰে সেয়া তেওঁলোকৰ কথা। শপত নামাখনত এইটোও কোৱা হৈছে মুছলমান মহিলাসকলে জামাতৰ সৈতে দিনটোত পাঁচবাৰ নামাজ পঢ়াৰ প্ৰয়োজনীয়তা নাই বা নামাজৰ সৈতে জুম্মাৰ নামাজ আদায় কৰাটো প্ৰয়োজনীয় নহয়। ইছলামৰ নীতি অনুসৰি মুছলমান মহিলাসকলে ঘৰতে নামাজ কৰক বা মছজিদত নামাজ কৰক, তেওঁলোকে একেটা সুৱাব লাভ কৰিব। 2020 চনত উচ্চতম ন্যায়ালয়ত ফাৰা আনোৱাৰ হুছেইন শ্বেখ নামৰ এজন ব্যক্তিয়ে এখন আবেদন দাখিল কৰি ভাৰতত মুছলমান মহিলাৰ মছজিদত প্ৰৱেশ নিষিদ্ধ কৰা বুলি অভিযোগ উত্থাপন সন্দৰ্ভত নিৰ্দেশ জাৰি কৰিবলৈ আহ্বান জনাইছিল আৰু ইয়াক অবৈধ আৰু অসাংবিধানিক বুলি অভিহিত কৰিছিল। মাৰ্চত এই আবেদনৰ শুনানি গ্ৰহণ কৰাৰ সম্ভাৱনা আছে। অৱশ্যে অল ইণ্ডিয়া মুছলিম পাৰ্চনেল ল বোৰ্ডে মছজিদৰ ভিতৰত মহিলাসকলে নামাজ পঢ়িব পাৰিব বুলি উচ্চতম ন্যায়ালয়ক জনোৱা কাৰ্যই ভাৰতত কি ধৰণৰ প্ৰতিক্ৰিয়াৰ সৃষ্টি হয় সেয়া পৰৱৰ্তী সময়তহে জানিব পৰা যাব। ডিজিটেল ডেস্ক ৰিপৰ্ট, অসম লাইভ 24।